Hello and welcome to ADRE Adda. আজি আমি start কৰিবলৈ গৈ আছো Art and Culture lecture 2. Already আমি first lecture discuss কৰিলো for various competitive exam like ADRE grade 3 4 অসম গভৰ্ণমেণ্টৰ যিমান কিটা ডিপাৰ্টমেণ্টেল এক্সাম আছে like DHS JA Steno Forest Guard Forester PG graduated অসম পুলিচৰ SI Constable APSC যিমান কিটা ডিপাৰ্টমেণ্টেল এক্সাম হয় বা APSC CC prelims এই সকলোবোৰ এক্সামৰ কাৰণে আমাৰ এটা কম্প্ৰিহেনসিভ বেচ আৰু সেই বেচটোৰ নাম হ'ল দ্যাট ইজ সম্পূৰ্ণ বেচ ঠিক আছে আৰু এই সম্পূৰ্ণ বেচত আমি আপোনালোকক টোটালি ফ্ৰী ম্যাথছ ৰিজনিং তাৰপিছত জেনাৰেল ইংলিছ জেনাৰেল নলেজ এই সকলোখিনি সাবজেক্ট কি কৰাম আপোনালোকক পাঠদান কৰাম ঠিক আছে লেটস ষ্টাৰ্ট সো লাষ্ট ক্লাছত অলৰেডি আমি ডিসকাস কৰিলো আৰ্ট এণ্ড কালচাৰৰ যেটো আমি ভিজুৱেল আৰ্ট বুলি কওঁ আৰ্ট অফ ইণ্ডিয়া ভিজুৱেল আৰ্টৰ ইণ্ডিয়ান স্কাল্পচাৰ আজি আমি ডিসকাস কৰিম ইণ্ডিয়ান আৰ্কিটেকচাৰ ঠিক আছে এই টপিকটো আমি আজি ডিসকাস কৰিম লেটস ষ্টাৰ্ট So Indian architecture বুলি ক'লে আমি মেইনলি কি বুজো ঠিক আছে আৰ্কিটেকচাৰ তো ইণ্ডিয়ান আৰ্কিটেকচাৰ which has evolved through centuries একদম এনশিয়েন্ট টাইমৰ পৰা through modern era লৈকে কি হৈছে আৰ্কিটেকচাৰখিনি ইভলভ হৈ আছে ধৰিলোৱা মডাৰ্ণ এটা বিল্ডিং যদি আমি কওঁ দ্যাট ইজ ভাৰত মণ্ডপম কত বনিছে সেইটো আমাৰ নিউ দিল্লী ঠিক আছে বা যিকোনো বিল্ডিং আপোনাৰ গুৱাহাটীৰ যেটো এনআৰএল বিল্ডিং এটো কি এটা আৰ্কিটেকচাৰ হয় ঠিক আছে So evolved through century is the result of socio-economic and geographical condition. ठीक है से Indian architecture belonging to different period of different architecture develop हुए जैसे को ancient और बेलेग medieval history अपना Islamic जिब्लाक architecture जैसे को अपना ताजमहल हो बा रेड फोर्ट हो बा ब्रिटिशर সময়ত ইন্ডো গথিক নিও রোমান স্টাইল যেনেকৈ আপোনাৰ পাৰ্লিয়ামেন্ট বিল্ডিং হোক বা ভিক্টোৰিয়া মেমোৰিয়েল হল হোক তো এটো ডিফারেন্ট আমাৰ ইভলভ হোৱা দেখা যায় ঠিক আছে পিৰিয়ডৰ হিচাপত সো আমি যদি ইণ্ডিয়ান আৰ্কিটেকচাৰত ক্লাসিফাই কৰো তো মেইনলি এটো তিনটা ভাগত বিভক্ত কৰা হয় ফাৰ্স্ট ওয়ান ইজ এনশিয়েন্ট সেকেন্ড ওয়ান ইজ মেডিভেল এন্ড থার্ড ওয়ান ইজ মডার্ন ঠিক আছে তো এনশিয়েন্ট ইণ্ডিয়ান আৰ্কিটেকচাৰ যদি আমি চাও তো ফাৰ্স্ট ওয়ান ইজ হৰপ্পান মানে যেটো আপোনাৰ ইন্ডাস ভ্যালি সিভিলাইজেশনৰ সময়ত যেটো আৰ্কিটেকচাৰ বনোৱা হৈছিল সিটাডেল আপাৰ হাউস লোৱাৰ টাউন এইবিলাক আৰু মৰিয়ান পিৰিয়ডৰ তাৰপিছত পোষ্ট মৰিয়া গুপ্তা আৰু সাউথ ইণ্ডিয়া এটো এনশিয়েন্ট ইণ্ডিয়া তো আজি আমি আৰ্কিটেকচাৰ মেইনলি এই ক্লাছত এই হাৰাপ্পান মৰিয়ান আৰু পোষ্ট মৰিয়ান খিনি ডিসকাস কৰিম নেক্সট ক্লাছত গুপ্তা আৰু সাউথ ইণ্ডিয়া আৰু তাৰ ক্লাছত পাছৰ ক্লাছত আমি মেডিভেল মুছলিমৰ যিখিনি আৰ্কিটেকচাৰ এখিনি ডিসকাস কৰিম আৰু তাৰপিছত আমি মডাৰ্ন ইণ্ডিয়া ডিসকাস কৰিম ঠিক আছে তো ফার্স্ট আর্কিটেকচার যদি আমি চাও তেতিয়াহলে আমাৰ মেইনলি কেতিয়া দেখা যায় দ্যাট ইজ হৰপ্পান পিৰিয়ড মেইনলি আপোনাৰ ইন্ডাস ভ্যালি সিভিলাইজেশনৰ সময়ত তো সেই সময়ত টাউনস ওয়ার ডিভাইডেড ইনটু পার্টস নেমলি সিটাডেল এন্ড লোৱাৰ টাউন ঠিক আছে সেই সময়ত আপোনাৰ টাউন এনেকা সিটাডেল আৰু লোৱাৰ টাউনত বিভক্ত আছিল ইয়াত 2 স্টোৰী আপ টু 3 স্টোৰী বিল্ডিং ইয়াত দেখা গৈছিল ঠিক আছে আৰু এইটো আছিল আপোনাৰ লোৱাৰ টাউন যত অনলি 1 স্টোৰী আৰু ফৰ ওয়ার্কিং ক্লাস আৰু এই সিটাডেলত এটা সাইড আপোনাৰ সিটাডেল আছিল মেইনলি তাত মাৰ্চেন্ট ক্লাস সকল আসিলে ঠিক আছে নেমলি সিটাডেল এন্ড লোৱাৰ টাউন তো সিটাডেল ওয়ার অকুপাইড বাই মেম্বার্স অফ দ্য রুলিং ক্লাস তো যিবিলাক রুলিং ক্লাস আসিলে সেইগুলি এই সিটাডেল আসিলে ঠিক আছে এন্ড লোৱাৰ টাউন ইনহেবিটেড বাই কমন পিপল এখিনি কমন পিপলৰ কাৰণে আসিলে আৰু another important features of IBC is the drainage system ঠিক আছে ড্ৰেইনেজ সিস্টেম তাৰ বহুত বেছি ইম্পৰ্টেন্ট কাৰণ সকলো ৰোডৰ সাইডত কি আছিল ড্ৰেইনেজ সিস্টেম আছিল ইন্ডাস্ট্ৰিয়েল সিভিলাইজেশন যিখিনি টাউন আছিল আৰু সেই ড্ৰেইনেজ বিলাক আপোনাৰ কভাৰ আপ কৰা আছিল আপোনাৰ লিডেৰে পাথৰে ঠিক আছে আৰু ড্ৰেইন বিলাক হাউসৰ লগত কানেক্টেড আছিল ড্ৰেইনস ওয়ার বিল্ড বাৰ্ণ্ড ব্ৰিক এন্ড কভাৰ্ড বাই ষ্ট্ৰং লিডস ঠিক আছে বাৰ্ণ্ড ব্ৰিকৰে বনোৱা হৈছিল ইটাৰে বনোৱা হৈছিল পুৰা ইটাৰে বনোৱা হৈছিল ঠিক আছে দ্য ড্ৰেইনেজ সিস্টেম অফ মহেঞ্জোদাৰো ওয়াজ ভেৰি ইমপ্ৰেছিভ আৰু সেই সময়ৰ যেখিনি ড্ৰেইনেজ সিস্টেম আছিল ভেৰি ইমপ্ৰেছিভ আপোনাৰ আছিল বৰ্তমানো আপোনাৰ বহু কেইখন মডাৰ্ন সিটিত কি হয় ড্ৰেইনেজ এবসেন্ট হোৱা দেখা যায় ড্ৰেইনেজৰ অভাৱ দেখা যায় ঠিক আছে দ্য ৰিমাৰ্কেবল থিং এবাউট দ্য এৰেঞ্জমেন্ট অফ দ্য হাউস ইন দ্য সিটিজ ইজ দ্যাট দে ফলোড দ্য গ্ৰিড সিস্টেম আৰু সেই সময়ত এই যিবিলাক সিটি আছিল এইবিলাকে গ্ৰিড সিস্টেম কি কৰিছিল ফলো কৰিছিল এটা আনটো ৰাইট এংগলত কাট কৰিছিল বৰ্তমান আমি যে চাও গুৱাহাটীত এনেকৈ এটা ৰোড আহিছে ইফালে আহিছে তো সেই সময়ত আপুনি এনশিয়েন্ট সময়ত দে আর ভেরি মাচ এডভান্স দে আর টাউন প্ল্যানিং আর ভেরি মাচ এডভান্স দে মেক সিটিজ উইথ গ্রিড প্যাটার্ন ঠিক আছে গ্রিড সিস্টেম ফলো কৰিছিল স্ট্রিট এন্ড লেন্স কাট এট রাইট এংগল তো এটা আনটো কি কৰে রাইট এংগলত কাট কৰি আছে ঠিক আছে রাইট এংগল কাক কোৱা হয় 90 ডিগ্ৰী এংগলক রাইট এংগল বুলি কোৱা হয় ঠিক আছে রানিং নর্থ সাউথ এন্ড ইস্ট ওয়েস্ট ইউজ অফ ব্ৰাণ্ড ব্ৰিক ইন দ্য হাৰাপ্পান সিটিজ তো ইয়াত ব্ৰাণ্ড ব্ৰিক কি কৰা হৈছিল ইউজ কৰা হৈছিল আৰু যদি মৰিয়ান আৰ্কিটেকচাৰ চাও তেতিয়াহলে ইনফ্লুয়েন্স বাই বুদ্ধিজম এন্ড জৈনিজম ঠিক আছে তো আমি হাৰাপ্পানটো চালো এতিয়া মৰিয়ান তো মৰিয়ান টাইমত বা মৰিয়াৰ সময়ত মৰিয়া সকল কোন কোন আছিল চন্দ্ৰগুপ্ত মৌৰ্য আছিলে ফাউন্ডাৰ চন্দ্ৰগুপ্ত মৌৰ্য সেজিয়া তাৰপিছত আছিলে বিন্দুসাৰ তাৰপিছত আছে অশোকা এই তিনজন মেইন ৰজা আছিলে
মৌৰ্য সময়ত তো সেই সময়ত আপোনাৰ চন্দ্ৰগুপ্ত মৌৰ্যই কি ৰিলিজন ফলো কৰিছিল জৈনিজম বিন্দুসাৰে আজীৱিকা আৰু অশোকাই বুদ্ধিজম তো সেই সময়ত মেইনলি বুদ্ধিজম ফ্লৰিছ হৈছিল ঠিক আছে তো মৌৰ্যন আৰ্কিটেকচাৰ ৱাজ ইনফ্লুয়েন্সড বাই বুদ্ধিজম এণ্ড জৈনিজম ঠিক আছে it can be divided into ইয়াক আমি দুটা ভাগত ডিভাইড কৰিব পাৰো আপোনাৰ এটা হল কোৰ্ট মানে যেখানে সেই সময়ৰ আপোনাৰ ৰজাসকলে বনাইছিলে ডেভেলপ আন্ডাৰ দা পেট্ৰনেজ অফ দা ষ্টেটে বনাইছিলে এণ্ড ইট ইনক্লুড প্লেস বহুতখিনি প্লেস বনোৱা হৈছিলে পিলাৰ্স বনোৱা হৈছিলে ঠিক আছে আশোকান পিলাৰ্স ওয়ান অফ দেম তাৰপিছত স্তূপা বনোৱা হৈছিলে আৰু পপুলাৰ আৰ্টত যদি কও তেতিয়াহলে পপুলাৰ developed by individual initiative example sculpture কোনোবা ইন্ডিভিজুয়ালে বনাইছে pottery caves এইবিলাক পপুলাৰ আৰ্ট বুলি কোৱা হয় ঠিক আছে সেই সময়ত মেইনলি ফেমাস আছিল ৰক এডিক্ট ঠিক আছে পাথৰখিনি কাটে the first tangible evidence of buddhism is represented by the rock and pillar edict of ashoka ঠিক আছে ashoka যেটো rock edict আছে তাৰ ডিটেইল আৰু wide expansion of buddhism কৰা হৈছিল through the sponsorship of one of the most powerful king of Indian history তো এই সকলোখিনি কোনে পেট্ৰনাইজ কৰিছিল মেইনলি আশোকাই কৰিছিল ঠিক আছে আৰু সেই ইনস্ক্ৰিপচনত আশোকা ৰেফাৰ্ড কৰিছিল নিজকে বিলভ অফ গড মানে ডিয়াৰ টু গড বা কিং প্ৰিয়াদৰ্শী বা কেতিয়াবা কোৱা হয় দেৱনাম প্ৰিয়াদৰ্শী ঠিক আছে তেওঁ গডৰ বিলভ বুলি কৈছিল ঠিক আছে বিলভ অফ গড মানে ভগৱানৰ প্যাৰা আৰু ঠিক আছে দিস edicts were decoded by British archaeologist and historian James Prinsep তো এই যেটো আপোনাৰ এডিক্ট আছিল এটো যে কি লিখা হৈছিল কোনে এটো আপোনাৰ ডিকোড কৰিছিল ঠিক আছে মনত ৰাখিব জেমস প্ৰিন্সেপ ঠিক আছে আৰু এই ৰকৰ ভিতৰত টাইপস অফ ৰক এডিক্ট যদি আমি সতে কেইটা মেজৰ ৰক এডিক্ট আছে 14 + 2 14টা আৰু দুটা কালিঙ্গাত আছে মাইনৰ ৰক এডিক্ট আছে মেজৰ প্লাস পিলাৰ এডিক্ট আছে মাইনৰটো বহুত আছে মেজৰ যদি পিলাৰ এডিক্ট চাও তেতিয়ালে পিলাৰ এই বিলাক পিলাৰ খম্বা ঠিক আছে সাতটা আছে আৰু মাইনৰ পিলাৰ বহু কেইটা আছে এইখিনি মনত ৰাখিব ঠিক আছে তো মৌৰ্যন পিলাৰ মেইনলি কম্প্ৰাইজ অফ 4 পাৰ্টস তো এই যেটো মৌৰ্যন পিলাৰ এটো মেইনলি আপোনাৰ চাৰিটা পাৰ্টত বিভক্ত আছে এটা হল শিফট ঠিক আছে শিফট কাক কোৱা হয় আপোনাৰ a long shaft formed the base and was made up of a single piece of stone or monolith তাক কি বুলি কোৱা হয় আপোনাৰ শিফট বুলি কোৱা হয় ঠিক আছে আৰু তাৰপিছত আপোনাৰ ক্যাপিটাল ই পাৰ্টটো কি বুলি কোৱা হয় ক্যাপিটাল on top of shift এই shift যেটো পিলাৰ আছে এই পিলাৰৰ ওপৰত এটো আছিল ঠিক আছে on top of shift lay the capital তাক ক্যাপিটাল আছিল এটো which either lotus shaped or well shaped তো ইয়াত আমি lotus shape দেখিছো ঠিক আছে তাৰপিছত এই ওপৰৰ পাৰ্টটো that is this one is abacus ঠিক আছে তো abacus above the capital ওপৰৰ পাৰ্টটো abacus বুলি কোৱা হয় there was circular or rectangular base known as the abacus তো ইয়াত মেইনলি চাৰিটা এনিমেল আছিল VHEL ঠিক আছে ভেল মনত ৰাখিব আপোনাৰ ভেল কোন কেইটা হয় আপোনাৰ ঠিক আছে তো ইয়াত মেইনলি আপোনাৰ চাৰিটা এলিফেন্ট আছিল ঠিক আছে বুল লায়ন এলিফেন্ট এন্ড আপোনাৰ BEH আপোনাৰ হৰ্স আছিল ঠিক আছে তাৰপিছত আপোনাৰ ক্যাপিটাল ফিগাৰ তো ইয়াতে আপোনাৰ মেইনলি দিস ওয়ান টাইগাৰ আছিল ক্যাপিটাল ফিগাৰ অল দ্য ক্যাপিটাল ফিগাৰ ক্যাপিটাল ফিগাৰ অলৰেডি ডিসকাস কৰিলো তো এটো উপৰটো এনিমেল ফিগাৰ হয় ইয়াত আপোনাৰ লায়ন আছিল তাৰপিছত ক্যাপিটাল ফিগাৰ অল দ্য ক্যাপিটাল ফিগাৰ ইউজুৱেলি এই ক্যাপিটাল ফিগাৰত আপোনাৰ ইউজুৱেলি এনিমেল লাইক বুল লায়ন এইবিলাক আছিল ঠিক আছে তো এক্সাম্পল আপনি যদি চাও তেতিয়া হলে লাউৰিয়া নন্দনগড় পিলাৰ ঠিক আছে তাৰপিছত আপোনাৰ সাৰনাথ পিলাৰ নিয়াৰ বাৰাণসী সাৰনাথ পিলাৰটো বহুত বেছি ইম্পৰ্টেন্ট হয় সাৰনাথত কি আছে লায়ন ক্যাপিটাল Sarnath lion capital it was built by Ashoka etu apna Ashoka bonaisile ঠিক আছে different hoy etu mainly Sarnath lion capital it was built by Ashoka in commemoration of dharma chakra parivartan to first sermon jetia hoisil buddhar 100 বছৰ কমপ্লিট হৈছিল তাত সেই পিলাৰটো কি কৈছিল সাৰনাথত তেও পিলাৰটো গাড়িছিলে ঠিক আছে তো the abacus and the animal part of the Sarnath pillar forms the official national emblem of India to etu amar government of India ki hoy national emblem hoy etu core pillar Sarnath pillar ঠিক আছে Sarnath pillar ৰ যেটো আছে সকলো পিলাৰ এনেকুৱা নহয় কিন্তু Sarnath pillar টো এটো সেম হয় ঠিক আছে আৰু হেতু আশুকাই আপোনাৰ তাত পুতিছিলে কি হয় ধৰ্মচক্ৰ পৰিৱৰ্তন ঠিক আছে আৰু the word satyame jayate taken from Mandaka Upanishad এই ওয়ার্ডটো Mandaka Upanishadৰ পৰা লোৱা হৈছিল in the abacus of Sarnath pillar 4 animals are shown yet 6টা এনিমেল দেখুৱা হৈছে হেগিটা কি আপোনাৰ হৰ্স এলিফেন্ট ঠিক আছে লায়ন
আৰু আপোনাৰ বুল ঠিক আছে বেল যেটো কৈছিলো মই এই সাৰনাথ পিলাৰত আছে বেল ঠিক আছে এটা মনত ৰাখিব আৰু এভাৰেজ 40 ফিট হাইট মেড অফ চুনাৰ স্যান্ডস্টোন এডি চুনাৰ স্যান্ডস্টোনে বনোৱা হৈছিল ঠিক আছে তাৰ পিছত আপোনাৰ স্তূপা ষ্ট্ৰাকচাৰ তো স্তূপা কি হয় তো বুদ্ধা আফটাৰ দ্য ডেথ অফ বুদ্ধাৰ যিখিনি ৰেলিক্স আছিলে সেই ৰেলিক্স খিনি কি কৰা হৈছিল আপোনাৰ এটা জায়গাত ৰখা হৈছিল তো এনেকৈ ফাৰ্স্ট আপোনাৰ 9টা জায়গাত ৰখা হৈছিল আৰু তাৰ ওপৰত এনেকৈ এটা ষ্ট্ৰাকচাৰ বনোৱা হৈছিল সেই ষ্ট্ৰাকচাৰটোক কি বুলি কোৱা হয় আপোনাৰ স্তূপা বুলি কোৱা হয় ঠিক আছে তো এনেকুৱা ফাৰ্স্ট 9টা আৰু সেই 9টাৰ পৰা যেতিয়া Ashoka become the king or Ashoka যেতিয়া বুদ্ধিজম একসেপ্ট কৰিলে Ashoka make around 9000 stupas সেই স্তূপাবোৰ কেনেবা ধৰিলে ইয়াতে এটা গছ আছে তো এই গছৰ পাত বা কিবা এটা বস্তু নি সেই ইয়াতে ৰাখিছিল এজ এ ৰেলিক্স হিচাপত ঠিক আছে তো এনেকুৱা Ashoka এটা ইম্পৰ্টেন্ট স্তূপা বনাইছিলে দ্যাট ইজ ইন সাঞ্চি কোৱা হয় যে Ashoকাৰ যেটো আপোনাৰ সসুৰাল আছিলে ঠিক আছে হেতু সাঞ্চিত আছিলে তো মধ্যপ্ৰদেশ তো সেই কাৰণে সাঞ্চিত এটা ইম্পৰ্টেন্ট দুনিয়া কি বনাইছিলে আপোনাৰ স্তূপা বনাইছিলে ঠিক আছে তো ইট ইজ এ বুদ্ধিষ্ট মনুমেন্ট হুইচ ইজ এ হেমিস্ফিয়াৰ তো এই ইয়াতে আপোনাৰ হেমিস্ফিয়াৰ ইয়াতে ষ্ট্ৰাকচাৰ আছে তাৰপিছত এনেকুৱা এটো মেডি পৰ্চন এটো আন্ডা পৰ্চন বুলি কোৱা হয় হেমিস্ফেৰিকেল ডোম উইথ বুদ্ধাস ৰেলিক্স এণ্ড এশেছ ইনসাইড এইটো ভিতৰত এশেছ ৰখা হৈছিলে স্তূপা ওয়ার বুরিয়াল মাউন্ট ঠিক আছে মাউন্ট prevalent in India from the Vedic period but they were popularized by the Buddhists ঠিক আছে তো এই স্তূপা কনসিস্ট আপোনাৰ মেইনলি সিলিন্ড্রিক্যাল হয় ড্রাম আপোনালোকে 200 টকীয়া নোটত দেখা পাব ঠিক আছে উইথ এ সার্কুলার আন্ডা এন্ড এ হার্মিকা এটুক আন্ডা বুলি কোৱা হয় ঠিক আছে এটুক হার্মিকা বুলি কোৱা হয় ঠিক আছে এন্ড ছাত্তা অন দা টপ এই টপ টু ছাত্তা ঠিক আছে এক্সাম্পল সাঞ্চি স্তূপা মধ্যপ্ৰদেশ মোস্ট ফেমাস আৰু এটু কি হয় ইউনেস্কো ওয়ার্ল্ড হেরিটেজ সাইট হয় এটু মেইনলি Ashokaই বনাইছিলে ঠিক আছে তো এই সময়ত আপোনাৰ যেটো মৰিয়া সময়ত আমি দেখিলো কি স্কাল্পচাৰ ফৰ্মেশন হৈছে সৰি কি আৰ্কিটেকচাৰ অলৰেডি আমি চালো আপোনাৰ স্তূপাও চালো ঠিক আছে এতিয়া চাম আমি কেভ আৰ্কিটেকচাৰ তো কেভ কি হয় ধৰিলো এখন পাত্ৰৰ পাহাৰ আছে তো এটু কি কৰা হয় কাটি আপোনাৰ কি বনোৱা হয় কেভ বনোৱা হয় ঠিক আছে ইয়াক কেভ আৰ্কিটেকচাৰ বুলি কোৱা হয় তো সেই সময়ত আপোনাৰ মেইনলি ৰক কাট আৰ্কিটেকচাৰ আহিছিলে আৰু দিস কেভস ওয়ার কমনলি ইউজড এজ viharas ঠিক আছে মেইনলি viharas যিখিনি আপোনাৰ মংক যিসকল আছিল বুদ্ধিষ্ট মংক হিহতে কি হয় আপোনাৰ গৰবাৰী নাথাকে এনেকুৱা আপোনাৰ ঘুৰি ফুৰি থাকে ঠিক আছে কিন্তু যেতিয়া আপোনাৰ মনসুন আহি যায় তেতিয়া কিহতৰ কাৰণে প্ৰবলেম হৈ যায় তো এই যিবিলাক আপোনাৰ পাহাৰ আছিলে পাথৰৰ এই কাটি কি কৰা হৈছিল তেওঁলোকৰ কাৰণে লিভিং প্লেস বনোৱা হৈছিল ঠিক আছে দুটা আছিলে মেইনলি চতিয়া এন্ড vihara ঠিক আছে The caves during the Mauryan period were marked by the highly polished আৰু এই সময়ত polished দেখো ডিটেইল কাম কৰা হৈ আছে ঠিক আছে marked by the highly polished finish of interior walls and decorative gateway ঠিক আছে एग्जांपल আপোনাৰ বৰাবৰ caves and Nagarjuna caves কত আছে বিহাৰত আছে were carved during the time of Ashoka and Dasharatha ঠিক আছে grandson of Ashoka in 3rd century BC তাৰপিছত আপোনাৰ Nasik cave belong to the both Hinian and Mahayan sect নাসিকত এটা ইম্পৰ্টেন্ট কেভ আছে ঠিক আছে তো সালু আৰ্কিটেকচাৰ তো পটৰি যদি চাও মৰিয়াৰ সময়ত মেইনলি আপোনাৰ নর্দার্ন ব্ল্যাক পলিশ ওয়ার পটরি কি কৰা হৈছিল আপোনাৰ মেইনলি এই সময়ত ইউজ কৰা হৈছিল দিস পটরি ঠিক আছে সো নেক্সট আপোনাৰ পোস্ট মৰিয়া আৰ্কিটেকচাৰ তো পোস্ট মৰিয়া যদি আৰ্কিটেকচাৰ চাও মৰিয়াৰ পিছত তো পোস্ট মৰিয়া পিৰিয়ডত মেইনলি আপোনাৰ দুটা টাইপৰ ৰক কাট কেভ বনোৱা হৈছিল চতিয়া এন্ড vihara ঠিক আছে vihara ওয়ার ডেভেলপ ডিউরিং দ্য মৰিয়ান পিৰিয়ড হোয়ার চতিয়া কি vihaরা সৰু মংক টকাৰ কাৰণে সৰু পুতালি বনোৱা হৈছিল কিন্তু চতিয়া হক প্ৰেয়াৰ হল বা হিয়তৰ কাৰণে এটা হল বনোৱা হৈছিল যত এসেম্বলি কৰিছিল মেইনলি ৰক কাট আপোনাৰ পাহাৰ কাটি ঠিক আছে পাথৰৰ পাহাৰ কাটি চতিয়া ডেভেলপ কৰা হৈছিল ডিউৰিং পোস্ট মৰিয়া পিৰিয়ড ঠিক আছে আৰু এই চতিয়াবোৰ হল প্ৰেয়াৰ হল মেইনলি আপোনাৰ স্তূপা প্লেসড ইন দ্য সেন্টাৰ এন্ড পারপজ ফৰ প্ৰেয়াৰ vihara ওয়ার ইউজ ফৰ ৰেচিপ বিহাৰত মংকসকল তাকিছিল কিন্তু চতিয়া ডাঙৰ হয় তাত আপোনাৰ প্ৰেয়াৰ বা কিয়তো মিটিং এইবিলাক হৈছিল ঠিক আছে एग्जांपल কাৰ্লে চতিয়া হল অজন্তা কেভত আছে মহাৰাষ্ট্ৰ উদয়গিৰি এন্ড খান্দাগিৰি কেভস ওড়িশা ঠিক আছে তো ইয়াত আমি চালো নেক্সট ক্লাছত আমি গুপ্তা পিৰিয়ডৰ আৰ্কিটেকচাৰখিনি ডিসকাস কৰিম ঠিক আছে থ্যাংক ইউ এভৰিওয়ান আপোনালোকে আমাৰ গ্ৰুপ ডেসক্ৰিপশনত দিয়া লিংকত ক্লিক কৰি আমাৰ গ্ৰুপৰ সৈতে জড়িত হ'ব পাৰে এই ক্লাছবিলাকৰ PDF নোটছ পাবৰ কাৰণে বা আপডেটছবোৰ পাবৰ কাৰণে